কোভিড ভ্যাকসিন রেজিস্ট্রেশন এবভ 18 কেনেকৈ করব। এক মেৰ পৰা লব পাৰিব ভ্যাকসিন। 18 বছৰ বয়সৰ ওপৰৰ লোকক এক মেৰ পৰা কৰোনাৰ ভ্যাকসিন দিয়া হ'ব। ভ্যাকসিন দিয়াৰ বাবে নিৰ্ধাৰিত তৃতীয় পৰ্যায়ত গুৰুত্বপূৰ্ণ এই সিদ্ধান্তৰ কথা ঘোষণা কৰিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰণালয়ে। গতিকে ভ্যাকসিন ল'বলৈ পঞ্জীয়ন কৰিব লাগিব এপৰ মাধ্যমেৰে। আগন্তুক 24 এপ্ৰিলৰ পৰা আৰম্ভ হ'ব ৰেজিষ্ট্ৰেশ্যন। 1 মেৰ পৰা 18 বছৰৰ ঊৰ্ধৰ সকলো লোকে ভ্যাকসিন ল'ব পাৰিব। শনিবাৰে অৰ্থাৎ মাত্ৰ 48 ঘণ্টাৰ পিছৰ পৰাই কো ৱিন এপৰ মাধ্যমেৰে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। এই কথা জনালে নেশ্যনেল হেলথ অথৰিটিৰ চিফ এক্সিকিউটিভ অফিচাৰ আৰ এছ শৰ্মাই। এবাৰ কৰোনাৰ কোভেক্সিন, কোভিশ্বিল্ড, ৰুছিয়ান ভেকচিন স্পুটনিক ভি ভেকচিন প্ৰদান কৰা হ'ব। ব্যুরো রিপোর্ট অসম টুডে।